Hello everyone, welcome to our channel, The Insight Tutorials. আজি আমি Static GK series part 5 video to লৈ আহিছো. আজি Protected Areas of Assam অসমৰ সংৰক্ষিত অঞ্চলসমূহৰ বিষয়ে পঢ়িম. আহক ভিডিওটো আৰম্ভ কৰো. ভিডিও আৰম্ভ কৰাৰ আগতে লাষ্ট ভিডিওত এটা কোৱেশ্চন কৰা হৈছিল. এটো আছিল in Assam the occurrence of gypsum was reported from অসমৰ ক'ত gypsum পোৱা গৈছিল. এনসাৰটো হ'ব A মাহুৰ যেটো ডিমা হাছাও ডিস্ট্ৰিক্টত আছে. আহক ভিডিওটো আৰম্ভ কৰো. সো অসমত ন্যাশনাল পাৰ্ক আছে 7খন আৰু ওয়াইল্ড লাইফ স্যাংচুয়াৰি আছে 20খন. তাৰে 17খন অলৰেডি এস্টাবলিশড ওয়াইল্ড লাইফ স্যাংচুয়াৰি আৰু 3খন প্ৰপোজড হয়. সো আমাক যদি অলৰেডি এস্টাবলিশড হতে তেতিয়াহলে আমি 17খন বুলি ক'ব লাগিব আৰু তাৰে 3খন প্ৰপোজড ওয়াইল্ড লাইফ স্যাংচুয়াৰি হয়. সো নেক্সট টাইগাৰ ৰিজাৰ্ভ আছে 3খন কাজিৰঙা নামেৰি আৰু মানস. Biosphere Reserve আছে 2খন মানস আৰু ডিব্ৰুচৈখোৱা. নেক্সট ওয়ার্ল্ড হেৰিটেজ সাইট আছে 2খন কাজিৰঙা আৰু মানস. ৰামসাৰ সাইট আছে এখন এটা হ'ল দীপৰ বিল আৰু ইম্পৰ্টেন্ট বাৰ্ড এৰিয়া আছে 46খন. তাৰে জাতিংগাখন মোস্ট ইম্পৰ্টেন্ট হয়. নেক্সট এলিফেন্ট ৰিজাৰ্ভ আছে 5খন. আহক নেক্সট স্লাইড লৈ যাওঁ. ন্যাশনাল পাৰ্ক অফ আসাম অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ বিষয়ে চাওঁ. কাজিৰঙা ন্যাশনাল পাৰ্ক, মানস ন্যাশনাল পাৰ্ক, নামেৰি ন্যাশনাল পাৰ্ক, ওৰাং ন্যাশনাল পাৰ্ক, ডিব্ৰুচৈখোৱা ন্যাশনাল পাৰ্ক, ৰাইমনা আৰু দিহিংপাটকাই ন্যাশনাল পাৰ্ক. সো আমি এতিয়া ফাৰ্স্ট কাজিৰঙা ন্যাশনাল পাৰ্কৰ বিষয়ে চাই লওঁ. কাজিৰঙা ন্যাশনাল পাৰ্ক লাইজ পাৰ্টলি ইন গোলাঘাট ডিস্ট্ৰিক্ট এণ্ড পাৰ্টলি ইন নগাঁও ডিস্ট্ৰিক্ট. কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন আংশিকভাৱে গোলাঘাট জিলাত আৰু আংশিকভাৱে নগাঁও জিলাত অৱস্থিত. The park formally became a reserve forest in 1908. 1908 চনত ই আনুষ্ঠানিকভাৱে সংৰক্ষিত বনাঞ্চল হিচাপে পৰিণত হয়. নেক্সট কাজিৰঙা ডিক্লেয়াৰ্ড এজ গেম চেংচুৰী ইন 1916. 1916 চনত কাজিৰঙাক গেম চেংচুৰী হিচাপে ঘোষণা কৰা হয়. নেক্সট চাওঁ. আফটাৰ দ্য ইণ্ডিপেণ্ডেন্স অফ ইণ্ডিয়া কাজিৰঙা was declared a wildlife sanctuary in 1950. 1950 চনত কাজিৰঙাখনক বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে ঘোষণা কৰা হয়. In 1954, the Assam Legislative Assembly gave the Rhinoceros legal protection through the Assam Rhinoceros Bill that laid down heavy penalties for killing any of them. 1954 চনত অসম বিধানসভাই গড়ক আইনী সুৰক্ষা প্ৰদান কৰিবৰ বাবে Assam Rhinoceros Bill খন পাছ কৰে. It has been declared as National Park in 1974. কাজিৰঙাখনক ন্যাশনাল পাৰ্ক হিচাপে বা ৰাষ্ট্ৰীয় উদ্যান হিচাপে 1974 চনত ঘোষণা কৰা হয়. UNESCO declared Kaziranga a World Heritage Site in 1985. UNESCO 1985 চনত কাজিৰঙাখনক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰে. নেক্সট চাওঁ. কাজিৰঙা was declared a Tiger Reserve in 2006. টাইগাৰ ৰিজাৰ্ভ হিচাপে 2006 ত কাজিৰঙাখনক ডিক্লেয়াৰ কৰা হয়. It is the oldest park in Assam, covers an area of 430 square kilometer along the river Brahmaputra on the north and Karbi Anglong hills on the south. উত্তৰ ব্ৰহ্মপুত্ৰ নদী আৰু দক্ষিণে কাৰ্বি আংলং পাহাৰৰ কাষেৰে 430 বৰ্গ কিলোমিটাৰ এলেকা সামৰি অসমৰ আটাইতকৈ পুৰণি উদ্যান হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান. The National Highway 37 passes through the park area and tea states. 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথখনে এই উদ্যানৰ এলেকা আৰু চাহ-বাগিচাৰ মাজেৰে পাৰ হৈ যায়. নেক্সট চাওঁ আমি. One can even see the rhinos and wild elephants straying near the highway. হাইৱেৰ কাষত আমি থিয় হ'লে rhino বা wild elephant দেখা পোৱা যায়. It is situated at a distance of 217 kilometers from Guwahati. গুৱাহাটীৰ পৰা 217 কিলোমিটাৰ দূৰত্বত অৱস্থিত. Kaziranga National Park, a World Heritage Site, is famous for the Great Indian One-Horned Rhinoceros. কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন এশিঙীয়া গড়ৰ বাবে বিখ্যাত. The park is open from November to April. নৱেম্বৰৰ পৰা এপ্ৰিল মাহলৈকে এই উদ্যানখন খোলা থাকে. নেক্সট আমি চাওঁ. Two important range of Kaziranga National Park, Burspahar and Bagori Range, lies within Nagron District. কাজিৰঙাৰ দুখন ইম্পৰ্টেণ্ট ৰেঞ্জ হ'ল বুঢ়াপাহাৰ আৰু বাগৰি ৰেঞ্জ, যি দুখন নগাঁও ডিষ্ট্ৰিক্টত পৰে. কাজিৰঙা is a UNESCO World Heritage Site and home to 2/3 of the world rhino population. কাজিৰঙা ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ আৰু বিশ্বৰ 2/3 গড়ৰ জনসংখ্যাৰ বাসস্থান.
The sanctuary is blessed with an picturesque landscape and many wildlife species such as Asiatic Wild Buffaloes, Royal Bengal Tiger, Indian elephants, wild boars, and more than 300 species of birds. অভয়াৰণ্যখন এখন চিত্ৰময় প্ৰাকৃতিক দৃশ্যৰ লগতে Asiatic Wild Buffalo, Royal Bengal Tiger, Indian elephant, wild boar, and 300ৰো অধিক চৰাই প্ৰজাতি পোৱা যায়। নেক্সট চাওঁ আমি ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক। ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্টত অৱস্থিত। It is located in 13 km from Tinsukia town and 490 km from Guwahati. Tinsukia চহৰৰ পৰা 13 km আৰু Guwahati চহৰৰ পৰা 490 km দূৰত্বত অৱস্থিত। It was designated a Biosphere Reserve in July 1997 with an area of 765 square kilometers. 765 square kilometer লৈ ইয়াক জুলাই 1997ত Biosphere Reserve হিচাপে ঘোষণা কৰা হয়। The park is bounded by the Brahmaputra and Lohit River in the north and Dibru River in the south. উদ্যানখন উত্তৰ দিশত ব্ৰহ্মপুত্ৰ আৰু লোহিত নদী আৰু দক্ষিণ দিশত ডিব্ৰু নদীৰে আৱৰি আছে। নেক্সট চাওঁ In 1986, an area of 650 square kilometer was preliminarily declared as a wild sanctuary, out of which finally 340 km was declared as wildlife sanctuary in 1995. 1986ত 650 বৰ্গ কিলোমিটাৰ এলেকাত বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে প্ৰাথমিকভাৱে ঘোষণা কৰা হয় যদিও 1995 চনত 340 বৰ্গ কিলোমিটাৰকহে অকল বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে ঘোষণা কৰা হয়। In 1997, ডিব্ৰু-চৈখোৱা Biosphere Reserve was declared with an area of 765 square kilometer that included the 340 square kilometer of sanctuary area as the core. 1997 চনত ডিব্ৰু-চৈখোৱা Biosphere Reserve declare কৰা হয়। In 1999, the 340 square kilometer of the sanctuary area was declared as national park. 1999 চনত 340 বৰ্গ কিলোমিটাৰ অভয়াৰণ্য অঞ্চলটোক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয়। নেক্সট চাওঁ আমি মানস নেশ্যনেল পাৰ্ক। ইট ইজ লোকেটেড ইন চিৰাং এণ্ড বাক্সা ডিষ্ট্ৰিক্ট। ই চিৰাং আৰু বাক্সা ডিষ্ট্ৰিক্টত অৱস্থিত। টোটেল এৰিয়া 500 স্কুৱাৰ কিলোমিটাৰ। কানেক্টেড উইথ দ্য ৰয়েল মানস নেশ্যনেল পাৰ্ক অফ ভূটান। ভূটানৰ ৰয়েল মানস নেশ্যনেল পাৰ্কৰ লগত সংযুক্ত হৈ আছে। মেইন এট্ৰেকশ্যন কি কি আছে ইয়াৰ? হিস্পিড হেয়াৰ, পিগমি হগ, গোল্ডেন লাংগুৰ, টাইগাৰ, এছিয়াটিক বাফেলো, এছিয়ান এলিফেণ্ট, ইণ্ডিয়ান ৰাইন'চেৰাছ, ৱাইল্ড বৰ, ডিয়াৰ এটচেট্ৰা। এইকেইটা হ'ল ইয়াৰ মূল আকৰ্ষণ। নেক্সট চাওঁ। ইন 1905 ইট ইজ প্ৰপ'জড এজ ৰিজাৰ্ভ ফৰেষ্ট। 1905 চনত ইয়াক ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰা হয়। 1950ত মানস ৱাইল্ড লাইফ চেংচুৰী হিচাপে ঘোষণা কৰা হয় 360 স্কুৱাৰ কিলোমিটাৰ লৈ। 1973 টাইগাৰ ৰিজাৰ্ভ ঘোষণা কৰা হয় ব্যাঘ্ৰ প্ৰকল্প হিচাপে। আৰু 1985ত ইয়াক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ডিক্লেয়াৰ কৰা হয় বাই UNESCO. In 1989, it is declared as Biosphere Reserve under Man and Biosphere Program of UNESCO. 1989ত Biosphere Reserve হিচাপে ডিক্লেয়াৰ কৰা হয়। 1990ত declared as National Park with 500 square kilometer. 2003, it is declared as Sirang Ripu Elephant Reserve under Project Elephant. Project Elephant under 2003 চনত ইয়াক Sirang Ripu Elephant Reserve হিচাপে ঘোষণা কৰা হয়। নেক্সট আমি চাওঁ Nameri National Park. Nameri National Park is located in the foothills of eastern Himalaya in the Sonitpur district of Assam, about 40 kilometers from Tezpur, and the third national park in Assam. নামেৰি ৰাষ্ট্ৰীয় উদ্যান অসমৰ শোণিতপুৰ জিলাত অৱস্থিত আৰু ই তেজপুৰৰ পৰা 40 কিলোমিটাৰ দূৰত্বত অৱস্থিত। The Pake Sanctuary of Arunachal Pradesh adjoins the park on its northeastern point. অৰুণাচল প্ৰদেশৰ পাকুই বা পাকে অভয়াৰণ্যখন উত্তৰ পূব বিন্দুত সংলগ্ন হৈছে। নেক্সট চাওঁ আমি ইয়াৰ মেইন এট্ৰেকশ্যনবিলাক হ'ল হোৱাইট উইং wood duck, যিটো দেও হাঁহ বুলি আমি অসমীয়াত কওঁ, টাইগাৰ, 4 species of hornbill, golden mahasir, black bears, many types of deer, butterflies, elephants, fish, etc. নামেৰিক ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ডিক্লেয়াৰ কৰা হয় 1979ত।
Nameri Sanctuary declare কৰা হয় 1985 ত আৰু নেশনাল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰা হয় 1998 ত এইকেইটা মনত ৰাখিব সনকেইটা এক্সামত আহি থাকে নেক্সট আমি ওৰাং নেশনাল পাৰ্ক বা ৰাজীৱ গান্ধী ওৰাং নেশনাল পাৰ্ক ইট ইজ লোকেটেড ইন দৰং এণ্ড শোণিতপুৰ ডিষ্ট্ৰিক্ট অফ আসাম অসমৰ দৰং আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টত অৱস্থিত মেইন এট্ৰেকশ্যনছ ইণ্ডিয়ান ৰাইনোচৰাছ এলিফেণ্ট লিওপাৰ্ড সাম্বাৰ বাৰ্কিং ডিয়াৰ টাইগাৰ ভেৰাইটিজ অফ ৱাটাৰ বাৰ্ডছ গ্ৰীণ পিজন এটচেট্ৰা এইকেইটা হ'ল মুখ্য আকৰ্ষণ ইট ৱাজ এষ্টাব্লিছড এজ এ ৱাইল্ড লাইফ চেংচুৰী ইন 1985 ইয়াক ৱাইল্ড লাইফ চেংচুৰী হিচাপে ঘোষণা কৰা হয় 1985 ত ইন 1992 দ্য পাৰ্ক ৱাজ ৰিনেমড এজ ৰাজীৱ গান্ধী ৱাইল্ড লাইফ চেংচুৰী 1992 ইয়াক ৰাজীৱ গান্ধী ৱাইল্ড লাইফ চেংচুৰী হিচাপে ৰিনেম কৰা হয় ইট ইজ ডিক্লেয়াৰ্ড এজ নেশ্যনেল পাৰ্ক অন 13 এপ্ৰিল 1999 যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব কিবা কোৱেশ্চন থাকিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি দিব পাৰে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আহক ভিডিঅ'টোলৈ আগবাঢ়ো নেক্সট আমি চাওঁ ৰাইমনা নেশ্যনেল পাৰ্ক ইট ইজ দ্য 6th নেশ্যনেল পাৰ্ক অফ আসাম ডিক্লেয়াৰ্ড এজ নেশ্যনেল পাৰ্ক অন 5th জুন 2021 2021 চনত ইয়াক নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হয় লাইজ ইন কোকৰাঝাৰ ডিষ্ট্ৰিক্ট অফ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন BTR in the Lower Assam. Raimana National Park in Assam encompasses 422 square kilometer. Raimana National Park খন 422 কিলোমিটাৰ লৈ অৱস্থিত ইয়াৰ মেইন এট্ৰেকশ্যন কিটা হ'ল Bengal Tiger, Clouded Leopard, Asian Elephant, Asiatic Wild Buffalo, Spotted Deer, Indian Boar, etc. এইকেইটা হ'ল ইয়াৰ মূল আকৰ্ষণ নেক্সট আমি চাওঁ দিহিং পাটকাই নেশ্যনেল পাৰ্ক ইট ৱাজ ডিক্লেয়াৰ্ড এজ ৱাইল্ড লাইফ চেংচুৰী ইন 2004 ইয়াক বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে ঘোষণা কৰা হয় 2004 চনত দিহিং পাটকাই নেশ্যনেল পাৰ্ক ইজ অলছ' ন'ন এজ জয়পুৰ ৰেইন ফৰেষ্ট ইয়াক জয়পুৰ ৰেইন ফৰেষ্ট বুলিও কোৱা হয় আপগ্ৰেডেড টু নেশ্যনেল পাৰ্ক অন 9th জুন 2021 ইয়াক ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰা হয় 9th জুন 2021 ত It stretches 231 square kilometer covering Dibrugarh and Tinsukia district. Next now, it is also an elephant reserve under Project Elephant. Main attraction, it has 47 mammal species, 47 reptile species, 301 butterfly species and 293 species of birds. Ekita hol yar mukhya akorshon. Next ami চাওঁ Wildlife Sanctuaries of Assam. অসমৰ বন্যপ্ৰাণী সংৰক্ষণ এৰিয়াবোৰ চাওঁ আমচাং ৱাইল্ড লাইফ চেংচুৰী কামৰূপ বুঢ়াচাপৰি ৱাইল্ড লাইফ চেংচুৰী শোণিতপুৰ ডিষ্ট্ৰিক্টত অৱস্থিত বৰনদী ৱাইল্ড লাইফ চেংচুৰী ওদালগুৰিত আছে ভেৰজান বৰজান পদুমণি ৱাইল্ড লাইফ চেংচুৰী তিনচুকীয়া ডিষ্ট্ৰিক্টত অৱস্থিত বৰাইল ৱাইল্ড লাইফ চেংচুৰী কাছাৰ আৰু কৰিমগঞ্জ ডিষ্ট্ৰিক্টত অৱস্থিত চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰী কোকৰাঝাৰ ডিষ্ট্ৰিক্টত অৱস্থিত দীপৰ বিল ৱাইল্ড লাইফ চেংচুৰী কামৰূপ মেট্ৰপলিটান ডিষ্ট্ৰিক্টত অৱস্থিত ইষ্ট কাৰ্বি আংলং ৱাইল্ড লাইফ চেংচুৰী কাৰ্বি আংলঙত অৱস্থিত গৰমপানী চেংচুৰী কাৰ্বি আংলঙত অৱস্থিত হোলুংপাৰ ৱাইল্ড লাইফ চেংচুৰী যিটো যোৰহাট ডিষ্ট্ৰিক্টত অৱস্থিত ইয়াক গিবন ৱাইল্ড লাইফ চেংচুৰী বুলিও কোৱা হয় নেক্সট আমি চাওঁ লাওখোৱা ৱাইল্ড লাইফ চেংচুৰী যিটো নগাঁও ডিষ্ট্ৰিক্টত অৱস্থিত মৰাট লংৰি ৱাইল্ড লাইফ চেংচুৰী কাৰ্বি আংলঙত অৱস্থিত নাম্বৰ ৱাইল্ড লাইফ চেংচুৰী এইটো কাৰ্বি আংলং ডিষ্ট্ৰিক্টত অৱস্থিত নাম্বৰ দৈগ্ৰুং ৱাইল্ড লাইফ চেংচুৰী গোলাঘাটত অৱস্থিত পবিতৰা ৱাইল্ড লাইফ চেংচুৰী মৰিগাঁও ডিষ্ট্ৰিক্টত অৱস্থিত পানীদিহিং ৱাইল্ড লাইফ চেংচুৰী যিটো শিৱসাগৰ ডিষ্ট্ৰিক্টত অৱস্থিত দেন সোণাৰীৰূপাই ৱাইল্ড লাইফ চেংচুৰী যিটো শোণিতপুৰ ডিষ্ট্ৰিক্টত অৱস্থিত নেক্সট আমি চাওঁ প্ৰপ'জ ৱাইল্ড লাইফ চেংচুৰী কেইখন হ'ল অসমৰ বৰদৈবাম বিলমুখ ৱাইল্ড লাইফ চেংচুৰী যিটো লখিমপুৰ আৰু ধেমাজি জিলাত অৱস্থিত নৰ্থ কাৰ্বি আংলং ৱাইল্ড লাইফ চেংচুৰী কাৰ্বি আংলং জিলাত অৱস্থিত আৰু পোবা ৱাইল্ড লাইফ চেংচুৰী যিটো ধেমাজি জিলাত অৱস্থিত এইকেইখন হ'ল অসমৰ প্ৰপ'জ ৱাইল্ড লাইফ চেংচুৰী নেক্সট আমি চাওঁ টাইগাৰ ৰিজাৰ্ভ মানসখন টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হৈছিলে 1973 কাজিৰঙাখন 2006ত ঘোষণা কৰা হৈছিলে নামেৰিখন 2000 চনত ঘোষণা কৰা হৈছিলে এজ এ টাইগাৰ ৰিজাৰ্ভ দেন বায়'স্ফিয়াৰ ৰিজাৰ্ভ চাওঁ ডিব্ৰু চৈখোৱা যিটো 1997ত বায়'স্ফিয়াৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হৈছিলে মানস যিটো 1989ত বায়'স্ফিয়াৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হৈছিলে দেন ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে
যিখন হ'ল কাজিৰঙা আৰু মানস দুয়োখনে 1985ত ৱৰ্ল্ড হেৰিটেজ সাইট হিচাপে ঘোষণা কৰা হৈছিল নেক্সট চাওঁ ৰামচাৰ সাইট যে দীপৰ বিলক ৰামচাৰ সাইট হিচাপে ঘোষণা কৰা হৈছিল নৱেম্বৰ 2002 দেন এলিফেন্ট ৰিজাৰ্ভ কিখন চাওঁ চিৰাং ৰিপু এলিফেন্ট ৰিজাৰ্ভ যে 2003 ঘোষণা কৰা হৈছিল কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰি ডিস্ট্ৰিক্টত আছে শোণিতপুৰ এলিফেন্ট ৰিজাৰ্ভ 2003 ঘোষণা কৰা হৈছিল শোণিতপুৰ ডিস্ট্ৰিক্টত অৱস্থিত দিহিং পাটকাই এলিফেন্ট ৰিজাৰ্ভ 2003 চনত এষ্টাব্লিছ কৰা হৈছিল ডিব্ৰুগড় আৰু তিনচুকীয়া ডিস্ট্ৰিক্টত অৱস্থিত কাজিৰঙা কাৰ্বি আংলং এলিফেন্ট ৰিজাৰ্ভ যেটো শোণিতপুৰ ডিস্ট্ৰিক্টত নগাঁও ডিস্ট্ৰিক্ট গোলাঘাট আৰু কাৰ্বি আংলং ডিস্ট্ৰিক্টত অৱস্থিত ধনচিৰি লুংডিং এলিফেন্ট ৰিজাৰ্ভ যেটো কাৰ্বি আংলং আৰু নগাঁও ডিস্ট্ৰিক্টত অৱস্থিত ইম্পৰ্টেন্ট বাৰ্ড এৰিয়া কেখন আছে আমাৰ ইয়াত 46 খন ইম্পৰ্টেন্ট বাৰ্ড এৰিয়াজ আছে নেক্সট আমি চাওঁ আসাম ফৰেষ্টৰ বিষয়ে The recorded forest area of Assam is 26,832 square kilometer accounting for 34.21 of its geographical area. অসমৰ মুঠ মাটিকালিৰ 34.21% বনাঞ্চলেৰে আৱৰি আছে According to their legal status, reserve forests constitute 66.58% and unclassed forest 33.42% of the total forest area. Total forest area 66.58% হল reserve forester under আছে আৰু 33.42% to unclassed forester নামত আছে next চাওঁ আমি Assam State Zoo কাম Botanical Garden এখন এষ্টাব্লিছ কৰা হৈছিল 1957 ত আৰু the largest zoo in northeastern India northeastern largest zoo হয় Assam State Zoo nodal center for ex situ conservation and a host of awareness and outreach activities এখন নোডেল চেণ্টাৰো হয় এক্স সাইটো কনজাৰভেশ্যনৰ known as গ্ৰীণ লাং ফৰ এভাৰগ্ৰীণ গুৱাহাটী ইয়াক গুৱাহাটীৰ গ্ৰীণ লাং বুলিও কোৱা হয় located in the heart of Guwahati city capital of state of Assam এখন গুৱাহাটী চিটিৰ মাজভাগতে অৱস্থিত আজি ভিডিওটো ইমানতে সামৰণি মাৰিছো যদি ভিডিওটো ভাল পাইছে তেতিয়াহলে লাইক আৰু শেয়াৰ কৰি দিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি দিব